প্ৰেমৰ নৈখনি বৈ যাওক আজি প্ৰতি হৃদয়ৰ মাজে, জোনাকী পোহৰ উজলি উঠিব লহৰৰ ভাজে ভাজে। নতুন বীজৰ গজালি ওলাব, সেউজীয়া পাব প্ৰাণ, নিথৰ দেহত সঞ্চাৰিত হ'ব নৱ জীৱনৰ গান। মন আকাশত উপঙি ফুৰিব অলেখ তৰাৰ হাঁহি, হিয়াৰ কোণত বাজিবলৈ ল'ব মধুৰ সুৰৰ বাহিনী। মৰুৰ মাজত শেৱালি ফুৰিব, শুৱনি সুবাস পাব, নতুন পথৰ সমিধান পাব, মৰীচিকা দূৰ হ'ব। মলিন ডাৱৰ উৰুৱাই নিব মলয়া বতাহ যাতে, আশাৰ ৰেৱনী আগবাঢ়ি যাব কুঁৱলীৰ ভাৱে ভাৱে। এইটো দুলৰী চন্দ্ৰক লিখিছিলোঁ। আকৌ এটা মাতো বেয়া নাপায় যদি। এইটো অলপ বেলেগ ধৰণৰ, মানে শুনিলে গম পাব। এইটো নাম আছিলে অশুভ শক্তি। ভোট বনাম জনগণ, গণতান্ত্ৰিক দেশত ৰাজতান্ত্ৰিক শাসন। শাসকৰ মাজত আজি অশুভ শক্তি উদয় হয়, নীতি আদৰ্শ পাহৰি দুৰ্নীতি বাঢ়ি গ'ল। ৰাইজৰ হুংকাৰ, বহিৰাগত বহিষ্কাৰ, কতজনে হাতত অস্ত্ৰ তুলি ল'লে, গেৰিলা পথেৰে দেশক স্বাধীন কৰিবলৈ। নেতা পানীনেতাসকলে মাতিলে আখৈ মাত, বিদেশী সমস্যাৰ সমাধান হ'ব নিৰ্বাচন জিকাৰ পাছত। আকৌ সেই একেই প্ৰতিশ্ৰুতি সাধাৰণ জনতাৰ লতি ঘটি, 5 বছৰ পাৰ হৈ যাব, প্ৰতিশ্ৰুতিবোৰ প্ৰতিশ্ৰুতি হৈ যাব। এই পাশাগতিৰ খেলখন বহু পুৰণি হ'ল, এতিয়া নচলিব আৰু শকুনি মামৰ চাল। বিপ্লৱী সত্তাক জগাই তোলা, অশুভ শক্তিৰ ঘটাব লাগিব অৱসান, হাতে হাত ধৰি মাৰ বান্ধি পলাই অহা জনগণ। কালিমা শুনা এন্ধাৰ আঁতৰাই, উদ্দীপ্ত আভাৰে আলোকিত হওক দেশ মাতৃৰ পুণ্য চৰণ।